গাইজ ওয়েলকাম টু মাই চ্যানেল মন্টুমনি এন্টারটেইনমেন্ট স্বাগতম জানাইছো আজি মানে মই আছো সিমেন্ট চাপৰি লামাজনত যিহেতু মানে পাতিছে আজি মানে জয়া উৎসৱ মানে যিহেতু চাবলৈ আহিছোঁ মই যিহেতু মই সিমেন্ট চাপৰিত আছিলোঁগৈ মানে মোৰ এক্সাম যিহেতু চলি আছে এক্সাম এৰি হ'লেও মই ব্লগটো আপোনালোকক দেখাবলৈ আহিছোঁ মানে কি হ'ল কালিলৈ পাছবেলা আমাৰ এটা টিচৰ পৰা এক্সাম আছে কিন্তু আহিছোঁ আকৌ মই আজি লামাজনত চাবলৈ কি ক'ব আপোনালোকক দেখাবলৈ বহুত চেষ্টা কৰি আছোঁ আৰু মোৰ চেনেলটো 1K কৰি যাবৰ বাবে বহুত বেছি আপোনালোকক ধন্যবাদ জনাইছোঁ আৰু বহুত বেছি এনেকৈ মৰম দি যাব বুলি আশা ৰাখিছোঁ বহুত বেছি ভাল লাগিল আৰু চেনেলটো 1K কৰি যাবৰ বাবে আৰু ভিডিঅ'টো আজি চাই থাকক বম বেছি ধামাকা হ'ব পলক আৰু আছে টিকলা হে কৈ দিয়া কৃষ্ণ পোৱালিটো লগ পাগলে ভাল লাগিলে আৰু আছে মোৰ লগত মনোজ টিপমী আহিছে আৰু ই যিহেতু কেমেৰা আগত ওলাব লাগছে আৰু ইয়াক দেখাবৰ কাৰণে মই তাৰ দেখুৱা আৰু আছে মনোজ ভাই আহিছে আমাৰ মনোজ ভাই আৰু মনোজ ভাই আমাৰ আৰু এইটো আৰু এতিয়া মানে মই যাম পন্তা ঘৰত আৰু আপোনালোকক দেখাবলৈ বহুত বেছি চেষ্টা কৰিম মানে যিহেতু আজি মানে ইয়াত মই ফালিম মানে দেই ব্লগটো চাই থাকিব কিন্তু সকলোকে দেই মোবাইলত বিজি হৈছে বুবু আৰু আছে টিকলা আৰু পোৱালি হাই কৈ দিয়া হাই আৰু পূৰা বেছি মজা লাগিব আপোনালোকক দেখাম এতিয়া কিবা এটা আৰম্ভ হৈছে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম যিহেতু ভিডিঅ'টো চাই থকা সকলোকে এতিয়া গৈ আছোঁ মই পম্পা ঘৰত আছে মোৰ পোৱালিটো পোৱালিটো দেখিছিলে আৰু বুবু আছে আৰু এতিয়া মানে পম্পা ঘৰত যাম আপোনালোকক দেখাবলৈ চেষ্টা কৰিম মানে কেনেকুৱা ধৰণৰ কি চলি আছে তাত আপোনালোকক দেখাবলৈ বহুত বেছি চেষ্টা কৰিম আৰু পূৰাবিলাক ইয়াত মেকআপ চলি আছে আৰু যিহেতু মানে মাজতে আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ এতিয়া মই আহিলোঁ বৰ্তমান মেকআপৰ ঘৰত আৰু মেকআপটো চলি আছে চাওক ইমান সুন্দৰকৈ নিৰ লাগে একদম পূৰা মেকআপ চলি আছে আপোনালোকক মই যিমান পাৰোঁ চেষ্টা কৰিম আৰু আছে এজনী আমাৰ তুমি পালো চা লগ পাই গ'লো দিবি আছে সহায় কৰি দিয়া আৰু এতিয়া মানে আহি গ'লো মই তাইক পূৰা মানে মন আপোনালোকক মানে ইয়াত আপোনালোকক এনেকুৱা এটা দেখাম মানে আজি মানে কেনেকুৱা ধৰণৰ কেনেকৈ কৈ আপোনালোকক বনাই মই এটা আজি নাটকখন মানে স্পেচিয়েলিকৈ দেখাম মানে নাটকখন কেনেকৈ আৰম্ভ কৰে মানে বস্তুখিনি কেনেকৈ আপোনালোকক মানে ইমান যে সোনকালে যে ঠিক ঠাক কৰি দিয়ে মানে ঘৰ চৰ বনাই দিয়ে আপোনালোকক সকলো দেখাবলৈ মই চেষ্টা কৰিম আৰু ভিডিঅ' চাই এখন মানে ইয়াত সৰু হোৱা নাটক চলি আছে আপোনালোকক মই যিহেতু আগৰ পৰা দেখাব নোৱাৰিলোঁ মানে এতিয়া মই তাইক আহি গ'লোঁ যিহেতু মঞ্চত আপোনালোকক মই জয়া উৎসৱৰ নাটকখন আপোনালোকক দেখাবলৈ বহুত বেছি চেষ্টা কৰিম চাই থাকক লাগি আহি গ'ল একদম পুৰা ভিতৰা চাই আছে কি চাবলৈ আহিছা তোমালোকে কি চাবলৈ আহিছা সিহঁতি আহিছে জয়া উৎসৱ চাবলৈ আৰু চব ক'ত চাই আছে সিহঁতি ইয়াৰ দেখিয়ে পাৰে সিহঁতি ইমান টিকি টিকি ছোৱালী আৰু মই ইয়াত ল'লোঁ আপোনালোকৰ তাৰপৰা মই মানে ষ্টেজত আছোঁ ষ্টেজত ক'বলৈ আহিছে মেইনটো ই দেই আৰু পূৰা এতিয়া মেকআপ চেকআপ কৰি সকলো ৰেডি হৈ গৈছে চাওক মানে ইমান সুন্দৰকৈ মেকআপ কৰিছে বহুত বেছি আৰু মানে চাওক মানুহজনীয়ে পূৰা চুলি তুলি বনাই আছে মানে কি চাওক মানে আপোনালোক যিমান পাৰোঁ মই চেষ্টা কৰিম মানে আজি আজি ভিডিঅ'টো মানে ব্লগটো মানে বহুত বেছি একদম মানে ইম্পৰ্টেণ্ট হ'ব আপোনালোকক মই মানে যিমান মানে নাটকখন কেনেকৈ আৰম্ভ হয় কি হয় মানে কেনেকুৱা ধৰণৰ হয় চব আপোনালোকক দেখাবলৈ চেষ্টা কৰিম টিকলা ভণ্টিকেজনীয়ে পাত লৈছে মানে তুমি কি লৈছা জয়মতী অ' মাই গড ডালিমী আৰু আছে নমিতা নাটকটো বাৰু পূৰা বেষ্ট মজা বহি গৈছে আৰু আছে মোৰ লগ পোৱালি আৰু আপোনালোকক মানে এনেকুৱা এটা মই আজি প্ৰতিভা ৰখাম মানে আজি ভিডিঅ'টোৰ মাজতে আপোনালোকক এনেকুৱা এটা প্ৰতিভা ৰখাবলৈ মই বহুত বেছি চেষ্টা কৰি যাম যে আজি আছে মোৰ লগত এটা সৰু এটা ভাইটি আৰু সি মুখৰে মানে মিউজিক বজাব কি নামটো কৈ দিয়া অলপ এনে ইফালে যোৱা তাৰ মাকচোন খুলিলা আৰু এতিয়া মুখেৰে হেৰি বজাব চালক মিউজিক বজাব কেনেকুৱা আৰু বহুত বেছি ভাল লাগিলে হাই এটা কৈ দিয়াবা হাই
Zoyana bukur majot uthe sukulure dhol molayai tule iya bhoga khur kurun binoni ro zoyanai zoyana ohomiya Hoti joy moti na, joyana. Topal sukululal noyonor pahi phali kuli jare saki jalile dipali bukur ogoni jali parote hajile smritir deul prem Swami ku turile, deho ku rakhile, nijo ki dile buli. Zoi deulor, hilot buale, hunor guri mabur. Ajiu kulie, kolosid bohi. Tule dinonir ru Zoyana Ohomiyar senehor ji hoti joy motina Zoyana Zoyana.